हेलो फ्रेंड्स एम बी आसाम यूट्यूब चेनेलटी लो सकुके पुनर्बार स्वागतम जानाइछो। एई भिडिओटोर माध्यमे आजि मय लै आइछो अखम टेट निजुक्तिक लै मुख्यमंत्री डांगरिया बृहत घोषणा करिछे। कि बृहत घोषणा करिछे मुख्यमंत्री महोदय, कि घोषणा करिछे एई भिडिओटोर माध्यमे मय सम्पूर्ण भिडिओटो लै आइछो। जिसकले एतियालके एई भिडिओटो सुवा नाय हेसकले हेसकलर कारणे इम्पर्टेन्ट हय, तेखेतसकले चाइ लक। अखमर सर्वशिक्षा अभियानत काम करा টেট শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণৰ ক্ষেত্ৰত আমি কিধৰণে আগবাঢ়িব খুজিছোঁ তাৰ বিষয়ে শিক্ষকসকলৰ প্ৰতিনিধিসকলৰ লগত শিক্ষামন্ত্ৰী অনুজ পেগুডাঙৰীয়া আৰু মই দীঘলীয়াকৈ আলাপ আলোচনা কৰোঁ। যিসকলে 2012 চনত চাকৰি পাইছিল, চৰকাৰীকৰণ হ'লে তেওঁলোক কিছু আৰ্থিক প্ৰতিকূলতাৰ সন্মুখীন হ'ব, সেইবাবে তেওঁলোকৰ মনত কিছু সন্দেহ আছিলে। আমি যিমান পাৰোঁ চৰকাৰী নীতি নিয়মৰ বিষয়ে শিক্ষকখিনিক আমি বুজাই দিলোঁ। তেওঁলোকৰ দুটা বিকল্প থাকিব যে তেওঁলোকে যদি বিচাৰে আজি যেনেকৈ আছে তেনেকৈও থাকিব পাৰিব, আৰু বিচাৰিলে চৰকাৰীকৰণো হ'ব পাৰিব। দুইটা বিকল্পই আমি তেওঁলোকৰ সন্মুখত দাঙি ধৰিছোঁ। তেওঁলোকে আলাপ আলোচনা কৰিব আৰু যেতিয়া চৰকাৰে অপশ্যন পঠাব তেওঁলোকে যিটো অপশ্যনত থাকিব বিচাৰে তেওঁলোকে জনাব। 2012ত নিযুক্তি পোৱাখিনিক বাদ দি বাকীসকলৰ চৰকাৰৰ যিটো সিদ্ধান্ত তেওঁলোকে আদৰণি জনাইছে আৰু তেওঁলোক খুব হেপি। গতিকে মই ভাবোঁ যে এতিয়া প্ৰক্ৰিয়াটো আমি আগবঢ়াই লৈ যাব পাৰোঁ। চৰকাৰত সোমোৱাৰ দিনাখনৰ পৰা চৰকাৰী দৰমহা পাব, কিন্তু তাৰ আগত যিহতে আছিলে সেই ইতিহাসটো তেওঁলোকে পাহৰিব লাগিব। আজি যদি ষ্টেট ফেড বা ASTCৰ কৰ্মচাৰী এজনক আমি চৰকাৰীকৰণ কৰোঁ, তেওঁ চৰকাৰীকৰণ কৰা দিনৰ পৰাই চৰকাৰী কৰ্মচাৰী হ'ব। তাৰ আগৰ বেকডেটততো চৰকাৰত চাকৰি নকৰাকৈ চৰকাৰীকৰণটো হ'ব নোৱাৰে। গতিকে এইখিনিকে বুজাই দিছোঁ আমি। মই শিৱসাগৰত অহা মাহত যোৱাৰ পৰিকল্পনা আছে, তেতিয়া দলংখন এবাৰ চাম। তেওঁলোকে আমাক অপশ্যন দিব, এতিয়া তেওঁলোকক আমি গোটেই কথাখিনি বুজাই দিছোঁ। তেওঁলোকৰো প্ৰায় কিমান হাজাৰ মানুহ, 30,000 মানুহৰ ঐক্যমতত আহোঁতেতো তেওঁলোককো অলপ সময় লাগিব। আমি এতিয়া জোৰ কৰি কৰা কথা নহয়, যেতিয়ালৈকে তেওঁলোক ঐক্যমতত নাহে তেতিয়ালৈকে আমি অপেক্ষা কৰিব লাগিব, কাৰণ 30,000 মানুহকতো আৰু জোৰ কৰি কিবা এটা আমি কৰাব নোৱাৰোঁ। একো সময়সীমা আমি একো বন্ধা নাই, এইটো তেওঁলোকক আমি জনালোঁ। তেওঁলোকে শিক্ষক হয়, আলাপ আলোচনা কৰি আমাক জনাব। আমাৰ এইটোতো কোনো কথা নহয় যে আজি নকৰিলে কালি ট্ৰেইনখন ফেইল হৈ যাব, লাহে লাহে কৰি থাকিলে হ'ব। অসমৰ সৰ্বশিক্ষা অভিযানত কাম কৰা টেট শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণৰ ক্ষেত্ৰত আমি কিধৰণে আগবাঢ়িব খুজিছোঁ তাৰ বিষয়ে শিক্ষকসকলৰ প্ৰতিনিধিসকলৰ লগত শিক্ষামন্ত্ৰী অনুজ পেগুডাঙৰীয়া আৰু মই দীঘলীয়াকৈ আলাপ আলোচনা কৰোঁ। যিসকলে 2012 চনত চাকৰি পাইছিল, চৰকাৰীকৰণ হ'লে তেওঁলোক কিছু আৰ্থিক প্ৰতিকূলতাৰ সন্মুখীন হ'ব, সেইবাবে তেওঁলোকৰ মনত কিছু সন্দেহ আছিলে। আমি যিমান পাৰোঁ চৰকাৰী নীতি নিয়মৰ বিষয়ে শিক্ষকখিনিক আমি বুজাই দিলোঁ। তেওঁলোকৰ দুটা বিকল্প থাকিব যে তেওঁলোকে যদি বিচাৰে আজি যেনেকৈ আছে তেনেকৈও থাকিব পাৰিব, আৰু বিচাৰিলে চৰকাৰীকৰণো হ'ব পাৰিব। দুইটা বিকল্পই আমি তেওঁলোকৰ সন্মুখত দাঙি ধৰিছোঁ। তেওঁলোকে আলাপ আলোচনা কৰিব আৰু যেতিয়া চৰকাৰে অপশ্যন পঠাব তেওঁলোকে যিটো অপশ্যনত থাকিব বিচাৰে তেওঁলোকে জনাব। 2012ত নিযুক্তি পোৱাখিনিক বাদ দি বাকীসকলৰ চৰকাৰৰ যিটো সিদ্ধান্ত তেওঁলোকে আদৰণি জনাইছে আৰু তেওঁলোক খুব হেপি। গতিকে মই ভাবোঁ যে এতিয়া প্ৰক্ৰিয়াটো আমি আগবঢ়াই লৈ যাব পাৰোঁ। চৰকাৰত সোমোৱাৰ দিনাখনৰ পৰা চৰকাৰী দৰমহা পাব, কিন্তু তাৰ আগত যিহতে আছিলে সেই ইতিহাসটো তেওঁলোকে পাহৰিব লাগিব। আজি যদি ষ্টেট ফেড বা ASTCৰ কৰ্মচাৰী এজনক আমি চৰকাৰীকৰণ কৰোঁ,
सरकारीकरण कर दिन सरकारी कर्मचारी हम तार आगर बेकडेट तो सरकार चाकरी नक सरकारीकरण तो हम ना गति के बुझा दीसूँ मैं शिवसगर अह माह जो परल्पना आया दलंग एबार आमक अपन दुकानी गोटे कथा बुझा दीसूर प्राय फ्रेंड्स সকল সকলোৱে শুনা পালে যি সকল ঠিকা ভিত্তিক টেট শিক্ষক আছিল সেই সকলৰ কাৰণে ভাল খবৰ যি সকলে ঠিকা ভিত্তিক কৰিব বিচাৰে সেই সকলে ঠিকা ভিত্তিকে কৰি থাকিব পাৰিব আৰু যি সকলক চাকৰি নিয়মীয়াকৰণ কৰি লাগে তেখেত সকলে যদি বিচাৰে তেখেত সকলক চাকৰি টেট শিক্ষকৰ চাকৰি চৰকাৰী নিয়মীয়াকৰণ কৰি দিব বুলি মুখ্যমন্ত্রী মহোদয় ঘোষণা কৰিছে গতিকে খুবই ভাল খবর ফ্রেন্ডস সকল আজির ভিডিওত ইমানে আসলে ভিডিওটি চাই যদি ভাল লাগিলে প্লিজ লাইক কমেন্ট শেয়ার করব আর যখন মোট চ্যানেলটি সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটি প্রেস করে রাখব মই দিয়া সকল ধরনের ভিডিও আপডেট পাই থাকিবলৈ ধন্যবাদ।